সময় 2008 চন, ধন 8,000 টকা। মই 8 চনৰ পৰাই বন্ধন লৈছোঁ, 8,000ৰ পৰা। সময় 2024 চন, ধন 1,50,000 টকা। এতিয়া মই 1,50,000 টকা মোক মানে প্ৰাপ্য হৈছোঁ আৰু। মাত্ৰ 16 বছৰত হোৱা পৰিৱৰ্তন এয়া। 16 বছৰ পূৰ্বে তেওঁৰ বাবে 1,50,000 টকা সপোনৰো অগোচৰ আছিল। এদিন হয়তো তেওঁলোকে নিজেও ভবা নাছিল যে আজি এই পৰ্যায়ত উপনীত হ'ব। সপোনক বাস্তৱায়িত কৰিবলৈ দিগবিদিক হেৰুওৱা একাংশ জনতাই আজি সপোন বাস্তৱ কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে। এই লোকসকলৰ বাবে প্ৰত্যাশাৰ এটা নাম বন্ধন বেংক। বন্ধন বেংক এতিয়া অতিকে আপোন, আশা ভৰসাৰ বিশ্বাসযোগ্য থল। মই বন্ধন নং, মোৰ এখন ঘৰ হেন হৈ গৈছে বন্ধনটো। তাৰমানে বন্ধন নললে মই তাৰমানে মই একো কৰিবই নোৱাৰোঁ। মানে দোকান চলক কিবা হেল্প, বহুত হেল্প পাওঁ মই বন্ধন লৈ। আৰু মোৰ এনেই বেলেগ আগতেও লৈছিলোঁ, মই দুটাত SDFC লৈছিলোঁ, অসমী লৈছিলোঁ, চব বাদ দি মই এটাত বন্ধনতে লওঁ। বন্ধনটো তাৰমানে মই খৰালি দিনতে পাওঁ। এইবাৰ অলপমান মোৰ অলপ মানে এমান দুমাহ গেছ পৰিল, মোৰ মানুহজন ঢুকোৱাৰ পিছত মোৰ অলপ মানে নমিনীৰ বা কিবা সৰু অফিচিয়েলি দিয়ে হওক, কিন্তু মই প্ৰাপ্যটো পাইছোঁ। যিখিনি প্ৰাপ্য মোক দিব লাগে, অফিচে মোক বহুত হেল্প কৰি পইচাখিনি আগবাঢ়াই দিছে। আৰু এতিয়া মই লোনটোও লৈ পেলালোঁ। মোৰ মাহে মাহে কোনো এটা সেই নাই বন্ধনত, গেপ চেপ নপৰে। মই নানান কষ্ট কৰি হ'লেও মই বন্ধনৰ পৰা বন্ধন মাৰি আছোঁ। এতিয়াও মোক মানে মানুহখিনিয়ে বিৰাট ভাল পাইছোঁ, বন্ধনৰ মানুহখিনি। এয়া বৰপেটা ৰোডৰ গ্ৰাম্যাঞ্চলৰ উদ্যোগী মহিলা, স্বাৱলম্বী হ'ব বিচৰা মহিলাসকলক এইদৰেই বন্ধন বেংকে প্ৰদান কৰি আহিছে ঋণ, যাৰ দ্বাৰা নিজাকৈ কিবা এটা কৰি পৰিয়াল পোহপাল দিব পৰা হৈছে এই মহিলাসকল। এক কথাত ক'বলৈ হ'লে মহিলাৰ স্বাৱলম্বিতাৰ ক্ষেত্ৰত বন্ধন বেংকৰ আছে বিশেষ ভূমিকা। মোৰ বহুত ফিচাৰী আছে, 10-15 বিঘা হ'ব হ'ল মোৰ। এইখিনি ফিচাৰী আছিল, মই বন্ধন বেংকৰ পৰা লোন আনি মই কিবা উন্নতি কৰিছোঁ। মই এতিয়া ভালদৰে আৰু এই বন্ধন বেংকৰ পৰা লোন আনি মই আৰু ফিচাৰী লৈ মই উন্নতি কৰিম। আৰু আত্মজনৰ বাবে বন্ধন বেংক বিপদৰ বন্ধু। যি সময়ত ৰাজ্যত নিবনুৱা সমস্যাই ভয়াৱহ ৰূপ ধাৰণ কৰিছে, তেনে সময়তে বন্ধন বেংকে বহুতৰে জীৱনলৈ আনিছে আশাৰ বতৰা। অতি কম সুতত ঋণ প্ৰদান কৰি স্বাৱলম্বী হোৱাৰ বাবে বন্ধন বেংকে সময়ে সময়ে প্ৰদান কৰে কেতবোৰ বিশেষ সুবিধা। সেয়েহে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লোকৰ বাবে বন্ধন বেংকে এতিয়া একমাত্ৰ ভৰসাৰ থল। 2018 চনৰ পৰা লৈ আছোঁ, চলি আছে ভালকৈ। মাজে মই কিস্তিও ভালকৈ দি আছোঁ। বন্ধনৰ লোন লৈ কিনে মই বহুত ভাল পাইছোঁ। অন্য লোনকৈ বন্ধনৰ লোনটো খুবেই ভাল। বন্ধনৰ লোন লৈ দোকান মই দিছোঁ, দোকান বহুত উন্নত হৈ গৈছে। বৰপেটা ৰোডৰ পৰা কৃষ্ণ গোপাল ঘোষৰ সহযোগত নিউজ ডেস্ক, ঈশান নিউজ।